অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম हेलो गाइस শুই আছিলো জাস্ট এতিয়া উঠিছো এতিয়া বাজিছে 7টা বাজিবলৈ হ'ল গধূলি মানে দিনত একদিনটো ভিডিও মানে আপলোড কৰাও নাই দিয়াও নাই আৰু বনোৱাও নাই কাৰণ এবাৰ 12 পাস কৰিছো বিএ আইটিআই ফৰ্ম ফিলআপ কৰি থাকোতে কলেজৰ ঘৰতে পকতে গৈছে খালি নতুন কলেজ গলে আপোনালোকক মই যোনখন যাম সেইনান আপোনালোকক দেখাম এতিয়া ঘৰতে শুই আছো নো কিনো কৰিম এতিয়া 7টা বাজিছে উঠিছো কলেজলৈ গৈছিলো কাগজ পত্ৰবোৰ জমা দিবলৈ এডমিশন হ'ব এইকিনতে আপোনাৰ লগত ভাবিলো কথাকে অলপ পাতো গধূলি হৈছে চাহ খামগে আপোনালোকৰ চাহটা খালে চাগে নাই খোৱা যদি খাই লওক মোৰ ভিডিওটো চাই আৰু ময়ো চাহ খাই লওঁগৈ তাৰপৰা কি কৰিম ইনষ্টাগ্ৰামৰ কাৰণে এনে ৰিলছ দুটামান বনাম কিন্তু সেই ৰিলছ কেইটা আপোনালোকক মই লাষ্টত দেখাম আপোনালোকে মোৰ ৰিলছ কেইটা নোচোৱাকৈ নাথাকিব প্লিজ চাব হেল্ল' গাইছ মোক আন্ধাৰ দেখিছা চাগে সেইখন দোকান সেই দোকানখনলৈ গ'লোঁ ঘৰত যি নেকি বিস্কুট আছে তথাপিতো বিস্কুটে আৰু মই কেকে চাহ খাওঁ আৰু চকলেটে ভাল লাগে ন সেইটো কাৰণে সেইকেইটা ল'লোঁ এতিয়া ঘৰ পল্লিমুখত আছোঁ দোকানখন আমাৰ পল্লিমুখতে আছে এইটো ঘৰটো সোমাইছোঁ চাই থাকক ভিডিঅ'টো আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাইক কৰিব শ্বেয়াৰ কৰিব যি আছে চব কৰি দিব আৰু এয়া পানী উতলিলে আৰু মানে চাহ খাম বুলি ভাবিছিলোঁ চাহ নাখাওঁ যিহেতু হৰলিক্স আছে সেইটো কাৰণে গৰম পানী কৰি হৰলিক্সকে খাওঁ বুলি ভাবিছোঁ লগত এটা কেক আছে দুটাকে চকলেট আছে আৰু এইটো মোৰ বাৰ্থডেত কফি কাপ উঠিছিলে এইটো কফি কাপ খালি কফি কাপ এটা নহয় 3টামান উঠিছিলে খালি মই 3টা কফি কাপ নাপালোঁ মানে দুটা বেলেগে লৈ গুচি গ'ল এটাহে পালোঁ সেইটোতে এতিয়া খাওঁ বুলি ভাবিছোঁ এইটো মোক গিফ্ট কৰিছিলে মোৰ কলেজৰ লগৰ ছোৱালী এজনীয়ে আপোনালোকে খোৱাটোনো কি দেখাম ৰিলছবোৰ চাই থাকক ভিডিঅ'টো গাইছ চুলি কেনি কাটি দিলোঁ মানে চুটিকৈ কাটি দিলোঁ ভালকৈ লওক বুলি বেয়া লাগিছে নি বেয়া লাগিছে ভাল লাগিছে ক'বচোন আৰু এয়া খাই লৈছোঁ চাহেঁতি তাৰপৰা মোৰ ৰিলছবোৰ দি দিম মানে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি ল'ব ইয়াৰ পিছতো ৰিলছ কেইটা লগাই দিম তথাপিতো ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি মোক লাইকো কৰিব ফ'ল'টো কিন্তু নিশ্চয় কৰিব নামটো আছে মুন এনেকৈ দেশাবাদী ৰঞ্জন তথাপিতো মই ইয়াত দি দিছোঁ চাই লওক इतना तुमको चाहूंगा तुम पागल हो जाओगी देख लेना कहता है सुन ये धूप हठाते हेरालू तुम